তো হে গাইস, স্বাগতম টু জুবিন ব্লগস। আৰু এই গাড়ীখন যে আপোনালোকে দেখিছে, তো এই গাড়ীখন চলাবলৈ হলে আপোনালোকেতো শিকিব লাগিব না। তো শিকিবৰ কাৰণে ক'ত শিকিব আপুনি? আপুনি যদি গুৱাহাটীত ঘৰত, আপোনালোকেতো পথাৰ চথাৰ নাপায়, আজিকালি চবতো আজিকালি ঘৰ হৈ গৈছে, ক'ত শিকিব? তো এতিয়া শিকিবৰ কাৰণে এটা ধুনীয়া ঠাই আছে, তো সেই ঠাইটোলৈকে প্ৰথম আমি আহিব লাগিব। মানে আহিলো মানে আহি পালোৱে ৰবক, মাৰুতি চুজুকি চাৰ্ভিচ বিমল অট' এজেঞ্চি, য'ত আছে ড্ৰাইভিং স্কুল আৰু বহুত কিবা কিবি। আৰু এয়া বিতুমান যেতিয়া ছাৰক লগ পালো, ছাৰে ধুনীয়াকৈ বুজাই দিব ভিতৰত লৈ গৈ কিনে। মই বাৰু সিমান নাজানো গাড়ীৰ বিষয়ে। ঠিক আছে, আমাৰ অফিচটো আছে আপোনাৰ বামুণী মৈদাম অপজিট অনুৰাধা চিনেমা হল। আপোনালোক যদি ড্ৰাইভিং স্কুল কোনোবা ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে গাড়ীতে আমাৰ ইয়ালৈ আহি যাব পাৰে। আহি যাব পাৰে, গৈ পিনে ভালকৈ দেখুৱাই আছোঁ। এতিয়া চাওক, গাড়ীটো বহুত ধৰণে শিকোৱা হয়, কিন্তু ইহঁতে মানে অলপ বেলেগ লেভেলত গাড়ী শিকোৱা হয়। আচৰিত হৈ যাব চাওকচোন। আৰু ইয়াৰে কোৰ্চ ডিটেইলছটো কেনেকুৱা, সেইটো ছাৰে পোনপ্ৰথমে বুজাই দিব। হয়, আমাৰ ইয়াত লাৰ্ণাৰ ডিটেইলছ কোৰ্চ, লাৰ্ণাৰ এক্সটেণ্ডেড কোৰ্চ, লাৰ্ণাৰ কোৰ্চ আৰু এডভান্স কোৰ্চ, এনেকৈ চাৰিটা কোৰ্চ আছে। ইয়াৰ আপোনাৰ ডিউৰেশ্যনটো 10 days পৰা আপ টু 1 month হয়, আৰু লাৰ্ণাৰ্ছে নিজৰ মতে চুজ কৰিব পাৰে। আৰু আমাৰ ইয়াত থিয়ৰী, ফাৰ্ষ্ট থিয়ৰী ক্লাছ হ'ব। থিয়ৰী ক্লাছত আমাৰ ছেফটি ৰুলছ, ছিগনেলছ, এইবিলাক গোটেইখিনি শিকোৱা হয়। থিয়ৰী ক্লাছৰ পিছত আমাৰ ইয়াত চিমুলেটৰ ট্ৰেইনিং দিয়া হয়। চিমুলেটৰটো হ'ল এটা কম্পিউটাৰাইজ ড্ৰাইভিং মেচিন, এইটো কমপ্লিট গাড়ীখনৰ ছেটআপটো ইয়াত আছে। আৰু লাৰ্ণাৰ্ছে কমপ্লিট কনফিডেন্সটো আমাৰ চিমুলেটৰতে গেইন কৰে। যিসকলে আগতে গাড়ী চলোৱা নাই তেওঁলোকৰ কাৰণে চিমুলেটৰটো বহুতখিনি হেল্পফুল হয়। তাৰপিছত চিমুলেটৰ ক্লিয়াৰ হোৱাৰ পিছত আমি অন ৰোডলৈ লৈ যাওঁ। আমিতো সাঁতুৰিবলৈ হ'লে পানীত নামিবই লাগিব, ঠিক আছে? যাতে গাড়ী চলাবলৈ হ'লে গাড়ী ষ্টাৰিঙত ধৰিবই লাগিব। গতিকে কিছুমানেতো আৰু মেইন ৰাস্তাত ডাইৰেক্ট গাড়ী চলাব নোৱাৰে, অকণমান ভয় কৰে। আৰু আজিকালি বিশেষকৈ গ্ৰাউণ্ড নাথাকে। এতিয়া গুৱাহাটীত আপুনি বা তেনেকুৱা বিভিন্ন ডাঙৰ ডাঙৰ চিটি থাকে, আপুনি ক'তো গ্ৰাউণ্ড বিচাৰি নাপায়। এতিয়া গ্ৰাউণ্ডত কেনেকৈ চলাব? তো সেইটো কাৰণত মানে আজিকালি এইটো ব্যৱস্থা কৰা হৈছে, চিমুলেটৰ। এইটো এটা কম্পিউটাৰাইজ ড্ৰাইভিং মেচিন হয় আৰু গাড়ীখনৰ কমপ্লিট ছেটআপটো ইয়াতে আছে। মই এতিয়া তোমালোকক দেখাই দিছো গোটেইখিনি। ইয়াত মানে এইফালে চোৱা, এক্সিলেটৰ, ব্ৰেক, ক্লাচ, গিয়াৰ, হেণ্ড ব্ৰেক, ষ্টেৰিং, গোটেইখিনি ফাংচনছ মানে আমাৰ ইয়াতে ছেটআপ হৈ আছে। এইটো জাষ্ট আপোনাৰ মনিটৰত আহি থাকিব, কিন্তু মেইন গাড়ীখনৰ ফিলিংছটো ইয়াতে পোৱা যায়। মানে ইয়াতে এবাৰ শিকাৰ পিছত মানে ৰাস্তাত চলাব মানে ভয় নালাগে আৰু, কনফিডেন্সটো আহি যায়। আৰু আমি গাড়ী এখন যেনেকৈ ষ্টাৰ্ট কৰিব লাগে, এইখনো সেনেকৈ ষ্টাৰ্ট কৰিব লাগিব। এতিয়া আহি গ'ল চাব পাৰে, এইটো মানে ৰাস্তাটো আৰু এইখন গাড়ীখন, গাড়ীখন আহি গৈছে। আৰু এতিয়া ছাৰে ষ্টাৰ্ট কৰিব গাড়ীখন, ষ্টাৰ্ট হৈ গ'ল। ইয়াতে গেল লগালে আৰু এতিয়া চলাব ছাৰে, চাব পাৰে। Everybody knows that I'm breaking down. Everybody knows I ain't faking now. Everybody knows my heart's faking now. Yeah, she hates me now. I made mistakes, but now I don't ever wanna be alone. I don't really ever feel at home. On my own, in the zone. That's the only way I know. Feeling low, about to blow back up. Here I'll never let the doubt creep in. Gotta pop a couple more aspirin. I don't think I'll ever let. So, এতিয়া গাড়ি চলাই আছো মই ইয়াতে। ইয়াতে গোটেই কন্ট্রোল হৈ আছে তলপিনে আৰু ওপৰত এইপিনে চলাই আছো। গাড়ি আহিছে। ইয়াতে লালি বেতলাই গাড়ি চলাই আছে, কিন্তু ই পাৰা নাই। ইটো হারে মানলা লারু দেখ, এই চলে আছো গাইস, চলিছি গাড়ি, চলছি। তাই খুনি মারবি মানে জানো। আৰু ইয়াতে গাড়ি শিকা হৈ গল। এবাৰ আপোনালোকক থিয়ৰি ক্লাছটো দেখাই আছো মই, পাৰিছেনে স্যার? আৰু এতিয়া স্যারে থিয়ৰি ক্লাছটো দেখাই দিব। এতিয়া ইয়াতে থিয়ৰি ক্লাছ হ'ব আৰু গোটেইখিনি আপোনালোকক দেখাব নোৱাৰিম, কাৰণ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। গাড়ীখন চলাম, আমাৰ তলত আপুনি তিনিডাল পেডেল দেখা পাব। আৰু এই পেডেল তিনিডালৰ নাম হ'ল আপোনাৰ এক্সিলেটৰ পেডেল, ব্ৰেক পেডেল আৰু ক্লাছ পেডেল। এইটো ৰাইটৰ পৰা লেফ্টলৈ চিগনেল এবিচি বুলি কয়, এ ফৰ এক্সিলেটৰ, বি ফৰ ব্ৰেক, চি ফৰ ক্লাছ। ইয়াৰ ভিতৰত এক্সিলেটৰ সদায় আপোনাৰ ৰাইট ফুট ইউজ হ'ব, ব্ৰেকটো সদায় আপোনাৰ ৰাইট ফুট ইউজ হ'ব, আৰু যিটো ক্লাছ, ক্লাছটো সদায় লেফ্ট ফুট ইউজ হ'ব। এতিয়া আমি অলপ ৰড চেঞ্চৰ ওপৰত ডিছকাছ কৰিম। আমি যেতিয়া গাড়ী চলাম আমাৰ ৰড চেঞ্চৰ ওপৰত নলেজ থাকিব লাগিব। এতিয়া আমাৰ মেইনলি 3 types অফ ৰড চেঞ্চ আছে। ইয়াৰ এটা হ'ল আপোনাৰ মেণ্ডেটৰী চেঞ্চ, এটা ৱাৰ্নিং চেঞ্চ আৰু এটা হ'ল ইনফৰ্মেটৰী চেঞ্চ। ইয়াৰ ভিতৰত যোনটো মেণ্ডেটৰী চেঞ্চ সেইটো ফুলি ৰাউণ্ডত থাকিব। আমাৰ এই চাৰ্টখনত যিখিনি আছে সেইখিনি হ'ল আপোনাৰ মেণ্ডেটৰী চেঞ্চ। নেক্সট আপোনাৰ ট্ৰায়েংগল চেপত থকাখিনি হ'ল আপোনাৰ ৱাৰ্নিং চেঞ্চ, সেইখিনি হ'ল আমাৰ যিটো ট্ৰায়েংগল চেপত আছে সেইখিনি ৱাৰ্নিং চেঞ্চ। আৰু স্কুৱাৰত যোনটো থাকে সেইটো হ'ল আপোনাৰ ইনফৰ্মেটৰী চেঞ্চ। এইটো 3 types অফ ৰড চেঞ্চ আছে। ইয়াৰ ভিতৰত মেণ্ডেটৰী চেঞ্চ আপোনালোকে ফ'ল' কৰিবই লাগিব, আৰু মেণ্ডেটৰী চেঞ্চ যদি ফ'ল' নকৰে তাৰ নেক্সট ফাইন লাগি যাব। আপোনালোকে এল ব্ৰেকাৰটো লগাবলৈ নাপাহৰিব। এল মানে হ'ল আপোনাৰ লাৰ্ণাৰ্ছ, এইটো আপোনাৰ ফ্ৰণ্ট চাইডৰ বেক চাইড এইফালে লগাব লাগিব। আৰু এলটোৰ কালাৰটো ৰেড হ'ব লাগিব, আৰু এলটো এক্সটেণ্ডাৰ্ড চাইজৰ লগাব। গাড়ীখন চলাৰ সময়ত আপোনালোকে সদায় জোতা ইউজ কৰিব,
এটাও সেন্ডেল বা খালি ভৰিৰে আপোনালোকে গাড়ীখন ড্ৰাইভ কৰিব গাড়ীখন ড্ৰাইভ কৰাৰ আগত প্ৰি ড্ৰাইভিং চেকত আপোনালোকে কি কি কৰিব লাগিব জাস্ট ভিডিঅটো চাই লওক গাড়ীখন বৰ পিছত সবচে আগতে চিট এডজাষ্ট কৰিব চিট এডজাষ্টমেণ্টৰ পিছত আপুনি মিৰৰ কেইখন চেক এডজাষ্ট কৰিব চিট বেল্টটো লগাই ল'ব আৰু এতিয়া গাড়ীখন কিহৰ কাৰণে এনেকে গৈ আছে জানেনে কাৰণ যেতিয়া মানে শিকায় গাড়ী এখন মানে ইয়াতেতো টিচাৰজন বহিব লাগিব আৰু ইয়াতে যেতিয়া মানে শিকি থাকে তো শিকি থাকোঁতে মানে কেতিয়াবাতো মিষ্টেক হৈ যাব পাৰে ব্ৰেক মাৰিব পাহৰি যাব পাৰে বা কেতিয়াবা এক্সেলেটাৰত প্ৰব্লেম আহি যাব পাৰে তো যদি প্ৰব্লেম আহি যায় তেনেকুৱা কণ্ডিশ্যনত মানে ছাৰে কণ্ট্ৰল কৰিব পাৰে ইয়াতে তো সেইটো কাৰণত ইয়াতে ব্ৰেক আৰু ক্লাছ আছে তো সেইটো কাৰণত মানে এনেকৈ বনাই লৈছে গাড়ীখন এতিয়া দাদাই মানে সিহঁতক ট্ৰেইনিং দি আছে তো নামটো কি দাদা তো দাদাই ট্ৰেইনিং দি আছে আৰু এইফালে মানে শিকি আছে আজি সাত দিন হল ন তো আজি সাত নম্বৰ দিন ব্ৰেকটিকেলৰ কম দিনতে ভাল চলাইছে তো আৰু এইফালে চাওক তাত কণ্ট্ৰল কৰি আছেনে যদি মানে যিজনে মানে শিকি আছে তেওঁ যদি কেতিয়াবা মানে কণ্ট্ৰলটো মিষ্টেক হৈ যায় তো ইফালে মানে দাদাজনে কণ্ট্ৰল কৰি ল'ব পাৰে আৰু ভিডিঅ'টো বাৰু আপোনালোকে চাই আছে কিন্তু এটা কথা ভাবিছে যে ইয়াতে এই কোর্সটো শিকিবলৈ হ'লে প্ৰাইচ কেনেকুৱা বা কেনেকৈ কণ্টেক্ট কৰিম তো ডেছক্ৰিপশ্যনত মই ছাৰৰ ফোন নম্বৰটো দি দিছোঁ আপোনালোকে কণ্টেক্ট কৰি পিনে গোটেইখিনি কথা ডিছকাছ কৰি ল'ব পাৰিব মানে ইয়াৰ যিটো কোর্স হয় কেতিয়াবা প্ৰাইচটো বাঢ়ি থাকে আৰু কেতিয়াবা অফাৰ চলি থাকে মানে কমা ভৰা হৈ থাকে এতিয়া চাগে ডিচেম্বৰত কিবা এটা অফাৰ চলি আছে গাড়ী শিকে ভৱিষ্যতলৈকে আপুনি আৰু বহুতো শিকাব পাৰিব মানে বহুত ভালকৈ শিকায় ইয়াতে তো মই আজি আহি পিনে গম পালোঁ আপোনালোকে আহক মানে গাড়ী শিকাটো ডাঙৰ কথা নহয় আপুনি শিকিব পাৰিব আৰু ইয়াতে চাই যাওক বস্তুখিনি মানে কেনেকুৱা তো এইটো আছিল ভিডিঅ'টো আৰু ভাল লাগিল ছাৰ যাব কেতিয়াবা শুৱালকুছিত গ'লে বাৰু লগ পাম বহুত ভাল লাগিলে বাই বাই Okay.